নমস্কাৰ বন্ধুসকল, মই দেব মোৰ ইউটিউব চেনেললৈকে আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ টপিক হ'ল আপুনি এটা মোবাইলৰ পৰা কিদৰে এটা ইমেইল আইডি বনাই আপুনি ইউটিউব চেনেলত গ্ৰ' কৰিব পাৰিব। আপুনি ভাবিছে আপোনাৰ লগত আজি ইমেইল আইডি আছে অলৰেডি, কিন্তু এই ইমেইল আইডিৰে এটা ইউটিউব চেনেল বনাই তেতিয়া গ্ৰ' হোৱাৰ চান্সেছ বহুত কম থাকে। এতিয়া কাৰণটো কি? কাৰণটো হৈ গ'ল আপোনাৰ যিটো ইমেইল আইডি বনোৱা আছে এইটো ধৰি লওক 2 বছৰ 3 বছৰ পুৰণা হ'ল। আপুনি লিগেলি বনাইছে নে নাই ইউটিউব চেনেলৰ কাৰণে এটা ইমেইল আইডি কেনেকৈ বনাব লাগে আজি মই ভিডিঅ'টো ক'ম। তো ভিডিঅ'টো চাই থাকক। যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে এটা লাইক কৰিব, আৰু যদি এতিয়ালৈকে আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনাক লৈ যাওঁ মোবাইলৰ স্ক্ৰীন ৰেকৰ্ডিং যদি মই ছাইডত লগাই দিওঁ তেতিয়াহ'লে আপুনি ভালকৈ ক্লিয়াৰকৈ বুজি নাপাব, সৰু সৰুকৈ আহিব। তো ডাইৰেক্ট মই স্ক্ৰীন ৰেকৰ্ডিংটো ডাইৰেক্ট মোবাইলৰ স্ক্ৰীনত মই আপোনাক দেখাইছোঁ। ভিডিঅ'খন এটা লাইক কৰি দিব, যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। সকলো ধৰণৰ ইউটিউবৰ আপডেটছ মোৰ এই চেনেলত পাই থাকিব। কিদৰে ইমেইল আইডি বনাব লাগে, কিদৰে এটা চেনেল বনাব লাগে, কিদৰে চেনেল SEO কৰিব লাগে, সকলো কথা আমাৰ এই চেনেলটো পাই থাকিব। তো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, ছাবস্ক্ৰাইব কৰি ৰাখিব। তো বলক ভিডিঅ'খন আৰম্ভ কৰোঁ। চবতকৈ প্ৰথমত আপোনাৰ যাব লাগিব আপোনাৰ জিমেইল খোলাৰ লগে লগে আপোনাৰ এইদৰে এটা ইণ্টাৰফেচ আহিব। মোৰ ওপৰত R লিখা আছে, এই Rটোত আপুনি ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে আপোনাৰ এইদৰে এটা ইণ্টাৰফেচ আহিব। এতিয়া গৈ আপোনাক কি কৰিব লাগিব, আপোনাৰ যাব লাগিব এড আনাডাৰ একাউণ্ট। তো ভিডিঅ'টো লাইক কৰিব, চেনেল যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। মই এড আনাডাৰ একাউণ্টত যোৱাৰ লগে লগে মোৰ এইদৰে ইণ্টাৰফেচ এটা আহিলে, এইটো চাব পাৰিছে আপুনি। এতিয়া যাব লাগিব আমাৰ গুগল। গুগলক মই ক্লিক কৰিলোঁ। ঠিক খোলাৰ লগে লগে এইদৰে এটা ইণ্টাৰফেচ আহিব। এতিয়া চাওক দেখাইছে চাইন ইন। তো মোৰ খুলিব লাগে নতুন এখন খুলিব গ'লে আপুনি তলত অকণমান স্ক্ৰল কৰিব, চাব তলত লিখা আছে এইটো ক্ৰিয়েট একাউণ্ট। মই ইয়াত ক্লিক কৰিম। ইয়াত হৈ গ'ল চবচে ডাঙৰ কথা, আপুনি যদি বিজনেছৰ কাৰণে খুলিছে তেতিয়াহ'লে টেপ টু মাই বিজনেছ। এইটো আপুনি যদি বিজনেছৰ কাৰণে লাগে তলত কমেণ্ট কৰি ক'ব, মই বিজনেছৰ কাৰণে কিদৰে এটা ইমেইল আইডি বনাব লাগে মই গোটেই বুজাই আপোনাক কৈ দিম। এতিয়া আমাৰ টপিক হ'ল ইউটিউবৰ কাৰণে মোৰ বনাব লাগে। তো ইউটিউবৰ কাৰণে বনাব গ'লে ফৰ মাই চেল্ফ। এতিয়া চাব মই ফৰ মাই চেল্ফত ক্লিক কৰাৰ লগে লগে মোৰ নাম সুধিছে। নামটো প্ৰেছ কৰাৰ লগে লগে ইয়াত নেক্সটত আপুনি ক্লিক কৰিব। এতিয়া আপোনাক সুধিছে বেছিক ইনফৰমেশ্যন, এণ্টাৰ ইয়ৰ বাৰ্থ এণ্ড জেণ্ডাৰ। আপোনাৰ ডেট অফ বাৰ্থ 8 তাৰিখ, ধৰি লওক মান্থ হৈ গ'ল মোৰ 8 অক্টোবৰ আৰু ইয়াৰ হৈ গ'ল 1990। ঠিক আছে, সেইবোৰত ভুল নকৰিব। এইবোৰ ভুল কৰিলে পিছত গৈ বহুত প্ৰব্লেম ক্ৰিয়েট হ'ব আপোনাৰ যিটো সঁচা হয় বাৰ্থ চাৰ্টিফিকেট যিটো দিয়া আছে এইটোৱে দিব। সেইটো চাওক জেণ্ডাৰ যদি আপুনি ছোৱালী মানুহ ইয়া ঘৰৰ বোৱাৰী হয় তেতিয়াহ'লে ফিমেল দিব, আৰু যদি আপুনি ল'ৰা হয় তেতিয়াহ'লে মেল দিব। তো মেল এইবোৰ চিলেক্ট কৰিব নাপাহৰিব, এইবোৰ চিলেক্ট কৰিব লাগিব, মাষ্ট বি। পিছত গৈ প্ৰব্লেম হৈ যাব। মই যেনেকৈ কৰি আছোঁ তেনেকৈ চাই থাকক, সকলো আপুনি গম পাই যাব। নেক্সটত মই ক্লিক কৰিলোঁ। নেক্সটে ক্লিক কৰাৰ লগে লগে এইটো চাওক মোক এতিয়া ৰিকমেণ্ডেড কৰিছে ইমেইল এড্ৰেছ দুটা মোক ৰিকমেণ্ডেড কৰিছে। এইটো দি মই সেনেকৈ ইমেইল এড্ৰেছ মই বনাব পাৰোঁ, মই নিজে কৰিম। এতিয়া হৈ গ'ল চবচে ডাঙৰ ফেক্ট। এতিয়া ডাঙৰ ফেক্টটো কি হ'ল, এতিয়া ধৰি লওক মোৰ চেনেলৰ নাম ডিম্পু ৰাখিছোঁ। মই চিম্পলি আপোনাক কৈছোঁ, যেনেকৈ মোৰ চেনেলৰ নাম ডিম্পু ৰাখিছোঁ, ডিম্পু ব্লগছ। তো মোৰ ইমেইল আইডিটো বনাব লাগিব DIMPUBLOGS ডিম্পু ব্লগছ। ঠিক আছে, ছাইডত কিবা এটা নম্বৰ দি দিব আপুনি 234। ঠিক আছে, ডিম্পু ব্লগছ 234। এতিয়া চাওক মোৰ জিমেইল এড্ৰেছটো কি হ'ব। অলৰেডি এইটো চাইডত চাব পাৰিছে আপুনি @gmail.com দিয়া আছে। এইটো লিখিব নালাগে আপোনাৰ। জিমেইল আইডি বনোৱাৰ আগত আপুনি আপোনাৰ চেনেলৰ নামটো চিন্তা কৰি ল'ব, কোনটো নাম দিম মই চেনেলৰ কাৰণে। তো হৈ গ'ল, মই এতিয়া খুলিম ডিম্পু ব্লগছ। মোৰ চেনেল নাম দিম ডিম্পু ব্লগছ। এইটো কাৰণে মই ডিম্পু ব্লগছৰ ক্ৰিয়েট কৰি এটা জিমেইল আইডি ক্ৰিয়েট কৰি আপোনাক দেখাইছোঁ। এইটো জাষ্ট এনে চিম্পলি আপোনাৰ বুজোৱাৰ কাৰণে মই এটা ইমেইল এড্ৰেছ বনাইছোঁ। এতিয়া যাব লাগিব মোৰ নেক্সটত যোৱাৰ লগে লগে মোক
এনেকা এটা ইণ্টাৰফেচ আহিব এতিয়া বিচাৰিছে মোক পাছৱৰ্ড তো পাছৱৰ্ড মোক টাইপ কৰিব লাগিব মই পাছৱৰ্ড টাইপ কৰি দিলোঁ টাইপ কৰাৰ লগে লগে আপুনি নেক্সটত ক্লিক কৰিব কিবা যদি আপোনাৰ অসুবিধা হৈছে বুজিবৰ কাৰণে মোক তলত মেছেজ কৰিব নহ'লে মোৰ ইনষ্টাগ্ৰাম আইডিত মেছেজ কৰি ক'ব মই সকলো ভালকৈ মই বুজাই দিম এতিয়া হৈ গ'ল আপোনাৰ এড ফোন নম্বৰ বহুত মানুহ কি কৰে এড ফোন নম্বৰটো নিদিয়েগৈ ফোন নম্বৰ নিদিলে মানে আপোনাৰ চেনেল গ্ৰ' নহ'ব এইটো জিমেইল আইডি যদি আপুনি ইউটিউব চেনেল খুলিম বুলি ভাবিছে তেতিয়া মাষ্ট বি আপোনাৰ ফোন নম্বৰ দিবই লাগিব নহ'লে নহ'ব মই আজি যি টপিকটো আপোনাক বুজাই আছোঁ জিমেইল এড্ৰেছ বনাবৰ কাৰণে এই টপিকটো সবচে ডাঙৰ ফেক্ট কৰে ইউটিউবত এতিয়া মই টপিকটো আপোনাক আজি বুজাই আছোঁ আপুনি অপেনলি পাই আছে আপুনি চাব বাহিৰৰ ডাঙৰ ডাঙৰ ইউটিউবাৰ কেইটা এইবোৰ পেকেজ হিচাপে বিক্ৰী কৰে ইউটিউব কোৰ্স বুলি বিক্ৰী কৰে 9,000 20,000 10,000 টকা তেনেকৈ বিক্ৰী কৰে মই আজি ফ্ৰীকৈ শিকাই আছোঁ আপুনি শিকি লওক ইয়াত এড ফোন নম্বৰ কেনেকৈ এড কৰিব লাগিব আপোনাক মই বুজাই আছোঁ এইটো মোৰ অপশ্যনত যাব য়েছ আই এম ইন নকৰিব বা স্কিপ নকৰিব মোৰ অপশ্যনত যোৱাৰ লগে লগে আপোনাৰ ইয়াত মানুহ কি কয় ন আই ডোণ্ট এড মাই ফোন নম্বৰ য়েছ আই এম ইন এড ঠিক আছে ইয়াত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ডন কৰিব ঠিক আছে মই ইয়াত মোবাইল নম্বৰটো আপোনাক দেখাৱা নাই মোবাইল নম্বৰটো মোৰ ফ্লেছ হৈ যাব বুলি এইদৰে এইটো ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইল নম্বৰটো দেখাব মোবাইল নম্বৰ দেখুৱাৰ লগে লগে মোবাইল নম্বৰ আপুনি প্ৰেছ কৰিব তাৰপিছত এটা অ'টিপি আহিব অ'টিপি প্ৰেছ কৰাৰ লগে লগে আপোনাৰ এই একাউণ্টটো তেনেকৈ ধৰে আহিব এইটো ইণ্টাৰফেচ আহিব আপোনাৰ মোবাইলত ৰিভিউ ইউৰ একাউণ্ট ইনফো হৈ গ'ল মোৰ অলৰেডি ইমেইল আইডি বনোৱা মোটামুটি হৈ গ'ল এইটো চাব পাৰিছে আপুনি ইয়াত আই এগ্ৰিত ক্লিক কৰি দিব আই এগ্ৰিত ক্লিক কৰাৰ লগে লগে এইটো চাওক গুগল ছাৰ্ভিচ চেকিং ইনফো হৈ আছে এতিয়া মোৰ ইমেইল আইডি বনোৱা কমপ্লিট হৈ গ'ল এতিয়া আপুনি কেনেকৈ চাব পাৰিব মোৰ ইমেইল আইডি আপোনাৰ ইমেইল আইডি যে বনিছে আপুনি কেনেকৈ গম পাব এতিয়া আপোনাৰ জিমেইলত আহিলে জিমেইলত আহি এই আৰটোত ক্লিক কৰিলে আৰটোত ক্লিক কৰাৰ লগে লগে এইটো চাব ডিম্পু ব্লগছ আহি গ'ল এই ৰাজুদেৱ বুলি লিখা আছে ডিম্পু ব্লগছ এতিয়া যদি আপুনি চেনেল নাম বনাব ন তেতিয়া নাম বনালে ইয়াত আহি যাব যেনেকৈ ডিম্পু ব্লগছ লিখিব ওপৰত ৰাজুদেৱৰ জগত ডিম্পু ব্লগছ আহি যাব আশা কৰিলোঁ যেন ভিডিঅ'টো চাই কিবা বুজিব পাৰিছে যদিহে বুজা নাই আপুনি তলত কমেণ্ট কৰি ক'ব পাৰে নহ'লে মোৰ ইনষ্টাগ্ৰাম আইডি ডিছক্ৰিপশ্যনত দিয়া আছে আপুনি তাত গৈ মেছেজ কৰি সুধিব পাৰে সকলো কথা মই আপুনি যদি নোৱাৰিছে মই বুজাই আপোনাক ক'ম তো আজিলৈকে আহিছোঁ ভিডিঅ'টো ইমানটিয়ে নেক্সট ভিডিঅ' লগ পাম বাই বাই It's not a game, it's a rich thing.